দুনিয়া আছেনে? ফুটেটি দি দিওঁ দে। আমাৰ গুড মৰ্ণিং এভৰিৱান। গুড মৰ্ণিং। এইফালে স্কুললৈ যাবলৈ ৰেডি হৈ আছে। স্কুল যাব এইফালে চুলিখিনি নিজে নিজে কাটি ল'লে দেই এইখিনি। চুলিখিনি নিজে নিজে কাটি ল'লে ন, বাছত খাই থৈ আহিব লাগিব। এবাৰ বাছত উঠাই থৈ আহিলোঁ, এবাৰ ঘৰত কাম কৰিলোঁ, কাম একো কৰা নাই, কাম কৰিলোঁ। কালি উল্টা পাল্টাকে শুই আছে। টিকন উঠা আকৌ, উঠা নাই কৈ দিয়া, কালি দেৰিলৈকে শুৱা নাই দিয়া। শুই টিকন উঠা, উঠা নাই কৈ দিয়া। এই দিছা কি দি দি এৰি। এইবাৰ উঠি ল'লে ন, মোৰ মুখখন কাজললৈ হেৰি কপালখনত কাজলৈ নধৰা হৈ আছে। এইবাৰ কি কৰিম, মুখখন ধৰিলে ন, মুখখন ধৰি কি খাবা কৈ দেখোঁ, কি খাবা, মুখখন ধৰি কি খাবা কোৱাচোন, কি খাবা কোৱা, কোৱা কোৱা কি খাবা কোৱা, যাম বটি। এয়া পাপাই খাইছিলে বা তুমি বহা, মই যাম ৰুটি আনোগে দেই, যাম ৰুটি আনোগে বহা। এইটো বিটু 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 কাৰণ কি গাজা, কি খাজা কৈ দিয়ে, কি খাজা, জেম ৰুটি। এইটো এইটো হৈছে ৰাগি ৰুটি, ৰাগি ৰাগি ৰাগিৰ পৰা বনাইছে, জেম লগাই দিছিলোঁ। কি লাগে খাই বৈ হৈ গ'ল, এইবাৰ লিপষ্টিক ল'ব লাগে, লিপষ্টিক কি বোলে কৈ দিয়াচোন, কি কৰিবা লিপষ্টিক লৈ, বিহু নাচিবলৈ লিপষ্টিক ল'ব লাগে। লিপষ্টিক অকণ এবাৰ উলিয়াই দিলোঁ, এইবাৰ লিপষ্টিক অকণ দি দিওঁ, তাৰপিছত বিহু নাচি থাকিব কি কাম কাম কৰিছে। ল'ৰা ছোৱালীজনী ধুনীয়া আছেনে? ফুটেটি দি দিওঁ দে। আমাৰ নাচনী ধুনীয়া লাগিছেনে? ধুনীয়া লাগিছে, এবাৰ নাচি থাকা। এইবাৰ গা পা ধুই আহি গ'লোঁ, দুইজনী গা ধুলোঁ না, তাৰপিছত ষ্টাইলো কৰিলোঁ দুইজনী অকণমান, মই অকণমান ল'লোঁ, এই অকণমান ল'লে, মই ৰঙা ফুট ল'লোঁ, এই ল'লে ন, গঞ্জনী ল'লোঁ। তাৰপিছত এইবাৰ মই কাপোৰ কাচলাম পিন্ধি গৈ তোমাৰ দেই। এইটো কুৰ্তি এটা দিছিলে অনলাইনত মংগা, তাৰপিছত এইটো অলপ চুটি, এইটো অকণ দীঘল কৰিব লাগে, ডিগ্ৰীটো দীঘল কৰিব লাগে।
এইটো ডিঙিটো আগফালৰ ডিঙিটো অকণমান দীঘল হ'ব লাগে ইমানটামান দীঘল কৰিব লাগে প্ৰথমতে এই চিলনিকেইটা ইমান ৰকমানলৈকে দুইটা ইমান ৰকমানলৈকে খুলি ল'ম ভিতৰ এইডোখৰ এনেকৈ চিলোৱা হৈ আছে এইডোখৰ এনেকৈ খুলি ল'ম এটা এটি এবাৰ কুৰ্তিটোৰ আগৰ পাৰ্টটো এনেদৰে ভালদৰে জাপি কুৰ্তিটোৰ ডিঙিটোৰ ফিটিং 7 ইঞ্চি লাগে 6.5 ইঞ্চি চিন দি ল'ম চিলনিত 1/2 ইঞ্চি সোমাব আৰু তেতিয়া 7 ইঞ্চি ফিটিং হৈ যাব এইবাৰ এটা বক্স বনাই ল'ম ডিঙিটো অকণমান গোল দি দিছোঁ এইবাৰ চিনে চিনে কাটি যাম এইবাৰ কাটি হৈ গ'ল এইবাৰ কিনাৰে কিনাৰে এনেকৈ কাপোৰ লগাই দিম এইবাৰ এখন কাপোৰ মই এনেকৈ চুকীয়াকৈ লৈছোঁ 1.5 ইঞ্চি জোখত এনেদৰে আস্তা নিলম সিন্ধি আস্তা এইবাৰ চিনে চিনে কাটি যাম এইবাৰ আকৌ এই কটা অংশডোখৰ এনেকৈ পাত পাৰি পিনি সমানে সমানে কাটি এইবাৰ দুইটা পাত এনেদৰে জইন কৰি 2 পইণ্টত চিলাই ল'ম এইবাৰ চিলাই লোৱা পাৰ্টটো এনেদৰে মোকলাই ল'ম মোকলালে ভালদৰে কাটি ল'ম এইবাৰ এনেদৰে মোটোকাই ল'ম এইবাৰ এনেদৰে দুইটা মই কাটি ল'ম এইবাৰ কাপোৰডোখৰ আৰু কুৰ্তিটো দুইটা সমানকৈ মিলাই 2 পইণ্টত চিলাই যাম এইবাৰ সূতাডাল নকটাকৈ কিনাৰে কিনাৰে অকণমান অকণমান কাটি যাম এইবাৰ কুৰ্তিটোত লগোৱা কাপোৰডোখৰ ওলোটা ছাইডে মোটোকাই এনেদৰে কিনাৰে কিনাৰে চিলাই যাম
এবার কুটিটোৰ আগফাল আৰু পাছফালৰ দুইটা পাৰ্ট মিলাই কান্ধ কছত এন্দৰ সমানকৈ মিলাই চিলাই ল'ম। এবাৰ কুটিটোৰ 7 ইঞ্চি দীঘল ডিঙি হৈ গ'ল। এইফালে মোৰ চকডাল পুৰা খানা বনালে চকডালে পুৰা খানা বনাইছে খানা বনাইছে। এবাৰ মোৰ খানা বনাওঁগি। ভাত এফালে দাইল একেলগে পাতি দিছোঁ। ফুটা মাৰিছে লিপষ্টিক আৰু অকণমান দি ল'ম না। এই ব্লগটো ইমানতে সামৰিছোঁ। বাই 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 বাই।